এইটো নিশ্চয় সত্য কথা। আমি ৰাতিপুৱা গধূলি একে ওচৰ চুবুৰীয়া মানুহ, ল'ৰা ছোৱালী দিনে ল'ৰা আৰু মানে হেৰি আদি মিচিং বড়ো ৰাভা এনেকৈ ক'বলৈ নাই, বড়ো বুলি ক'বলৈ নাই, কোনো জাতিগত কথা নাই। ইয়াৰ পৰা আপোনাৰ ৰাতিপুৱা সোমাব 10 মিনিটত তেতিয়া ওলাই যাব, সোমাব 5 মিনিটতে ওলাই যাব, সোমাব 1 মিনিটতে ওলাই গুচি যাব। আপোনাৰ কোনোবাই লৈ যায়, কোনোবাই খাই যায়, এনেকুৱা ধৰণৰ হয় আপোনাৰ যিকোনো আজি ইয়াতে ইয়াৰ ৰাতিপুৱাৰ পৰা বহুত ল'ৰা সোমাই আছে, ওলাই আছে, নি আছে আপোনাৰ। আপোনাৰ এই চুতীয়া জাতীয় উন্নয়ন পৰিষদৰ আপোনাৰ শ্ৰীযুত শ্ৰীৰাম চুতীয়া ঘৰ, আগত এটা কেছ এইটো থানাত হৈ গৈছে, আমি ৰাইজে ধৰি মেলি তেনেকৈ থানাত আমাৰ দিয়া হৈছিলে। কিন্তু এতিয়া আকৌ তাৰপিছতো নেক্সট টাইম তেওঁলোকে এইটো ব্যৱসায় এৰি দিয়া নাই। সেই নিমিত্তে আমাৰ ৰাইজে আজি আহি পেলাই তেওঁলোকক মানে আমি এই বস্তুবিলাক এতিয়া চালেও আমি বস্তু নাপাওঁ, চব বস্তু ইতিমধ্যে তেওঁলোকৰ বাপেকে পিতেকে নিজৰ কাৰখন লৈ পেলাই, ৰঙা কাৰখন লৈ পেলাই ঘৰৰ পৰা ওলাই গ'ল। গতিকেলৈ ইয়াত আমি চালেও ইয়াত একো পোৱা নাযায়। কিন্তু আমি মানুহ ধৰিছোঁ আৰু মানুহে নিজৰ মুখেৰে কেমেৰা সন্মুখত কৈ দিছে, সেইমতে আমি সকলোকে কথা ইতিমধ্যে গম পাইছোঁ। নমস্কাৰ। আৰু তাৰপিছত নমস্কাৰ, তাৰপিছত তেখেতৰ মিছেছে আমাৰ কস্তুৰীবা গান্ধী স্কুলত মানে হেৰি চাকৰি কৰে আপোনাৰ, তাৰপিছত তাতে গৈ পেলাই সোমাইছিলে ল'ৰাজন। গতিকেলৈ স্কুলৰ লগতো তেখেতলোকৰ কিবা এটা বিশেষ আছে বুলি আমি মানে ধৰিব পাৰিছোঁ। যিহেতু ড্ৰাগছ পোৱা গৈছে নেকি ঘৰত? আগত পোৱা গৈছে, বহুত পাইছে। এতিয়া যোনজন ধৰিছে তেওঁ নিজৰ মুখেৰে কৈছে, ইয়াৰ পৰা লৈ গৈছোঁ, ওলাই গৈছে, হাতে লুটিয়ে ধৰা পৰিছে। ষ্টুডেণ্ট তুমি? ষ্টুডেণ্ট কি আহিছিলে? মেজিকৰ পৰা আহিছিলে। হা? মেজিক মেজিকৰ কি ল'বলৈ আহিছিলে ইয়াতে? ডনৰ পৰা বস্তু ড্ৰাগছ পায় বুলি কৈছিলে। ড্ৰাগছ তুমি খাই ন? আগত পাইছিলে, এসপ্তাহ পাইছিলে, আজিও খাব আহিছিলে। আজিও খাব আহিছিলে? ডনে বিক্ৰী কৰে ন? বিক্ৰী কৰিছিলে। আজি পাইছে নাই মানুহ? আজি পোৱা নাই। দুইজন ল'ৰা মই সোমাইছিলে, মই ডনৰ তাত সুধিম। নামটো কি আছিলে? ধন আহিলে, ধন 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 চুটিয়ে ন? আজিও ল'বলৈ আহিছিলে? আজি কেইজনমান আহিছিলে, কোনে কোনে আহিছিলে? মই অকলে আহিছিলোঁ। অকলে আহিছিলে? নামটো কি আছিলে তোমাৰ? গোমাৰ কি লিখে? দৈ। গোমাৰ দৈ আদি মানুহ ন? ডিষ্ট্ৰিক্ট কোনটো পৰে? ডিষ্ট্ৰিক্ট লোৱাৰ চিয়াং। নামটো কি আছে? ষ্টুডেণ্ট তুমি? ষ্টুডেণ্ট কি আহিছিলে? মেজিকৰ পৰা আহিছিলে। হা? মেজিক মেজিক মেজিকৰ কি ল'বলৈ আহিছিলে ইয়াতে? ডনৰ পৰা বস্তু ড্ৰাগছ পায় বুলি কৈছিলে। ড্ৰাগছ তুমি খাই ন? আগত পাইছিলে, এসপ্তাহ পাইছিলে, আজিও খাব আহিছিলে। আজিও খাব আহিছিলে? ডনে বিক্ৰী কৰে ন? বিক্ৰী কৰিছিলে। আজি পাইছে নাই মানুহ? আজি পোৱা নাই। দুইজন ল'ৰা মই সোমাইছিলে, মই নামটো কি আছিলে? ধন আহিলে, ধন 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 চুটিয়ে ন? ধন শ্যাম চুটিয়া পুতেক ন? হয়। মালটো মালটো আজি কিমান লৈছিলে তুমি? নাই লোৱাই নাই, মই গেটো সোমাইছিলে, মানে দুইজন ল'ৰা আছিলে। আছে বুলি তোমাক মাতিছিলে ন? নাই মাতা নাই, মই সুধিব আহিছিলে। সুধিবহে আহিছিলে? আৰু বেলেগ ল'ৰাও তাত আহিছিলে। ইয়াৰ পৰা কিমানবাৰ ল'লে আপুনি? ইয়াৰ পৰা আগত লৈছিলে। আগত লৈছিলে ন? আজিও ল'বলৈ আহিছিলে? আজি কেইজনমান আহিছিলে, কোনে কোনে আহিছিলে? মই অকলে আহিছিলোঁ। অকলে আহিছিলে? লগত দুজন? দুইজন মোৰ লগত নাছিলে, সেই দুইজন তাত সিহঁতেও কিনিব আহিছিলে হ'বলৈ তাত। তুমি ক'ৰ পৰা আহিছে? চেৰেন। চেৰেন কোন কি জেগা হয়? এই ৰেলৱে পাৰ কৰি হয়, অৰুণাচল হয় ন? আদি মানুহ তুমি? অৰুণাচলৰ ন? নামটো কি আছিলে তোমাৰ? গোমাৰ। গোমাৰ গোমাৰ কি লিখে? দৈ। দৈ গোমাৰ দৈ আদি মানুহ ন? ডিষ্ট্ৰিক্ট কোনটো পৰে?
ডিস্ট্রিক্ট লোয়ার সিয়াং